নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ লাখপতি বাইদেউ আঁচনি সন্দৰ্ভত। লাখপতি বাইদেউ আঁচনি কি আৰু এই আঁচনিৰ জৰিয়তে মহিলাসকলে কেনেকৈ 1 লাখ টকা উপাৰ্জন কৰিব পাৰিব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লাখপতি বাইদেউ আঁচনি, যিখন লাখপতি দিদি আঁচনি বুলি কোৱা হয়, যিখন আঁচনি ভাৰত চৰকাৰে গ্ৰহণ কৰা এখন অতি উল্লেখযোগ্য আঁচনি। বিশেষকৈ মহিলাসকলৰ বাৰ্ষিক ইনকাম 1 লাখ টকালৈ বৃদ্ধি কৰাৰটো লক্ষ্য হ'ল এই আঁচনিখনৰ। 2023 বৰ্ষত আত্মসহায়ক গোটৰ লগত জড়িত যিসকল মহিলা আছে, সেই মহিলাসকলৰ অৰ্থনৈতিক উন্নতি সাধন কৰাৰ লগতে তেওঁলোকৰ বাৰ্ষিক ইনকাম 1 লাখ টকালৈ বৃদ্ধি কৰাটো নিশ্চিত কৰা হ'ল এই আঁচনিখনৰ মূল লক্ষ্য আৰু উদ্দেশ্য। ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যত এই আঁচনিখনৰ কাম দ্ৰুতগতিত আগবাঢ়িছে আৰু আমাৰ অসমতো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে মহিলাসকলৰ বাৰ্ষিক ইনকাম 1 লাখ টকালৈ বৃদ্ধি কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লৈছে। ইতিমধ্যে আত্মসহায়ক গোটৰ মহিলাসকলে বৰ্তমান অৱস্থাত অকল ছেভিং কৰাৰ লগতে তেওঁলোকে যে ঋণেই গ্ৰহণ কৰে এনে নহয়। ঋণ গ্ৰহণ কৰি সেই ঋণেৰে বিভিন্ন ধৰণৰ প্ৰতিষ্ঠান গঢ়ি তোলাৰ লগতে বা বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্য কৰি তেওঁলোকে ইনকাম বৃদ্ধি কৰিছে। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে মহিলাসকলে উৎপাদন কৰা দ্ৰব্য সামগ্ৰীবিলাক বিক্ৰী কৰাৰ বাবেও অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে চৰচ মেলা আয়োজন কৰে প্ৰতি বছৰতে। এইবাৰো গুৱাহাটীত এতিয়াও চৰচ মেলা ইতিমধ্যে হৈ আছে। এই মেলাত মহিলাসকলে উৎপাদন কৰা বিভিন্ন দ্ৰব্য সামগ্ৰী বা প্ৰস্তুত কৰা বিভিন্ন দ্ৰব্য সামগ্ৰী বিক্ৰী কৰি যথেষ্টখিনি উপকৃত হৈছে। আৰ্থিকভাৱে মহিলাসকলক সবল কৰিবৰ বাবে ASRLMৰ আণ্ডাৰত বিভিন্ন ধৰণৰ প্ৰশিক্ষণো দিয়া হয় আৰু বৰ্তমান অৱস্থাত CRP EP সকলকো নিযুক্তি দিয়া হৈছে, যাতে তেওঁলোকৰ দ্বাৰা মহিলাসকলক যি উদ্যোগিক ক্ষেত্ৰত আগবঢ়াই নিয়াৰ বাবে অনুপ্ৰাণিত কৰিব পাৰে। গতিকে মহিলাসকলে এটা আত্মসহায়ক গোট খুলি অকল আত্মসহায়ক গোটটোত সঞ্চয় কৰাৰ লগতে ঋণ লোৱাটোৱে যে উদ্দেশ্য নহয়, এতিয়া সেই কথাটো সকলো মহিলাই অৱগত। গতিকে মহিলাসকলৰ এই সঞ্চিত যি নিম্নতম পুঁজি, সেই নিম্নতম পুঁজি আৰু বেংকৰ পৰা পোৱা ঋণ, সেই ঋণৰ জৰিয়তে তেওঁলোকে কেনেকৈ আত্মনিৰ্ভৰশীল হ'ব পাৰে আৰু বিভিন্ন ধৰণৰ উদ্যোগিক প্ৰতিষ্ঠান গঢ়ি বা দ্ৰব্য সামগ্ৰী উৎপাদন কৰি তেওঁলোকে কেনেকৈ থলুৱা দ্ৰব্য সামগ্ৰীৰে আত্মনিৰ্ভৰশীল হৈ নিজৰ ইনকাম বৃদ্ধি কৰিব পাৰে, এই ক্ষেত্ৰত এই লাখপতি দিদি আঁচনিখনে সহায় কৰিব। অৰ্থাৎ সকলো মহিলাকে সমানে গুৰুত্ব দি মহিলাসকলৰ যি আভ্যন্তৰীণ বা যি পাৰ্গতালী আছে, দক্ষতা আছে, সেই দক্ষতা বিকাশ কৰি তেওঁলোকক সেই কৰ্মত নিয়োজিত কৰি আত্মসংস্থাপন দিয়াৰ লগতে তেওঁলোকৰ ইনকাম বছৰটোত 1 লাখ কৰাটো হ'ল এই আঁচনিখনৰ মূল উদ্দেশ্য। আৰু এতিয়া দেখা গৈছে যে ASRLMৰ আণ্ডাৰত বিভিন্ন ধৰণৰ CRP নিযুক্তি দিয়া হৈছে গাঁও অঞ্চলৰ মহিলাসকলক সক্ৰিয় কৰিবৰ বাবেই। গতিকে বহুতো CRPয়ে ইতিমধ্যে এই ক্ষেত্ৰত সফলতাৰে কাৰ্য সম্পন্ন কৰিছে আৰু আমি দেখিছোঁ যে প্ৰডিউচাৰ গোটবিলাকো ইতিমধ্যে গঢ়ি উঠিছে, যিবিলাক গোটৰ দ্বাৰা বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰাৰ ক্ষেত্ৰত বা মাৰ্কেটিঙৰ ক্ষেত্ৰত বিভিন্ন কৌশল ৰচনা কৰাৰ লগতে মহিলাসকলৰ ইনকাম দুগুণলৈ বৃদ্ধি কৰাত সহায় কৰিব। গতিকে লাখপতি দিদি আঁচনিখন এনেকুৱা নহয় যে যিখন আঁচনিৰ জৰিয়তে মহিলাসকলক 1 লাখকৈ টকা দিব চৰকাৰে। এই আঁচনিখনৰ জৰিয়তে মহিলাসকলে আত্মনিৰ্ভৰশীল হৈ নিজেই নিজৰ ইনকাম 1 লাখ টকালৈ বৃদ্ধি কেনেকৈ কৰিব সেই ক্ষেত্ৰতহে কাম কৰিব। গতিকে এই আঁচনিখনে ভৱিষ্যতে মহিলাসকলৰ জীৱনলৈ এক উল্লেখযোগ্য পৰিৱৰ্তন যে আনিব, এই ক্ষেত্ৰত নিশ্চিতি আমি দিব পাৰোঁ। আৰু SHG গোটৰ যিসকল কেডাৰ আছে, সেই কেডাৰসকলেও এই আঁচনিখনৰ কামখিনি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি আমি আশা কৰিব পাৰোঁ। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।